মই প্ৰায় চল্লিছ বছৰমানৰ আগতে এই ঠাইত এভাগ শিৱলিঙ আছে বুলি সপোনত পাইছিলোঁ হয় আৰু তেতিয়া মোৰ বয়স কম আছিলে মই ল'ৰা অৱস্থা আছিলোঁ আৰু তেতিয়া মই অলপ ভয় কৰিছিলোঁ যে এই বস্তুটো বিচাৰিবলৈ গ'লে কিবা মোৰ অসুবিধা হ'ব পাৰে বা মোৰ পৰিয়ালৰ অসুবিধা হ'ব পাৰে তাৰপাছত পৰৱৰ্তী আকৌ মই সপোনত দেখিলোঁ দেখাৰ পাছতো মই বস্তুটোৰ ওপৰত মোৰ অলপ ভয় হ'ল আৰু দ্বিতীয়তে প্ৰশাসনৰ কথাও আছে প্ৰশাসনক নমস্কাৰ বন্ধু বান্ধৱীসকল মই মোৰ মেমুৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোলৈকে স্বাগতম জনালোঁ মই আজি খুৰিদেহঁতৰ ঘৰলৈ আহিছোঁ যোৱাকালি এটা বাতৰি পাই আচলতে বৰ খোকা খুন্দা লাগিলে সেয়েহে ভিডিঅ'টো প্ৰস্তুত নকৰি নোৱাৰিলোঁ আপোনালোকে কওকচোন বাৰু চল্লিছ বছৰ পূৰ্বে সপোনত দেখি শিৱলিংগ এটা উদ্ধাৰ কৰিছে আৰু তাৰ উদ্দেশ্যে আমি এতিয়া খুৰিদেৱে মই কিছুমান কথা পাতিবলৈ লৈছোঁ খুৰিদেৱে কওকচোন সেইটো সত্যনে অসত্য দীঘলীয়া শিৱগুটি যে শিৱলিংগৰ ৰূপ লয় নেকি সেইটো আপুনি কওকচোন মই শিৱলিংগৰ বিষয়ে বৰ বিশেষ নাজানো আপুনি কওকচোন সেইটো আৰু শিৱ লিংগ হ'লে মানে এতিয়া ধৰ ওপৰলৈ শীত গুটি এটা যদি ওখ হৈ থাকে এতিয়া ধৰ সেইটো আমাৰ অসমীয়া মানুহৰ মতে সেইটো যেনিবা এতিয়া আমি শিৱ বুলিয়েই মানো এতিয়া আমি ধৰ সেইটো ক'ৰবাত পালে মানে আমি যেনেকৈ হ'লেও বা পূজা পাতল কৰি হ'লেও আমি সেইটো উদ্ধাৰ কৰিব লাগিব আমি শিৱ আছে বুলিয়ে ধৰিম আৰু সেইটো অতিকৈ আচৰিত কথা মানে চল্লিছ বছৰ পূৰ্বে তেওঁ সপোন দেখিছিলে চল্লিছ বছৰ পূৰ্বে সপোন দেখি পাহাৰত এটা সৰু পাহাৰ আছে পাহাৰত তেওঁ সপোনত দেখিছিলে যে সেই জেগাডোখৰতে এটা শিৱলিংগ আছে আকৌ চল্লিছ বছৰ পাছত এতিয়া এমাহমানৰ আগত আকৌ সপোনত তেওঁক দেখুৱালে তেওঁ আইন প্ৰশাসনৰ পাৰ্মিশ্যন লৈ পুনৰ শিৱলিংগটো খনন কাৰ্য কৰি যোৱাকালি উদ্ধাৰ কৰিলে প্ৰকৃততে মই দেখামতে এনেই দীঘলীয়া ছাইজৰ শিলগুটি কিন্তু আপোনালোকৰ মতে এতিয়া বিশ্বাস হয়নে নহয় নাজানো মইতো বাৰু ইমান শিৱভক্তও নহয় কিন্তু তেনেকৈ দীঘলীয়া আকাৰৰ যে শিলগুটিয়ে শিৱলিংগ হয় সেইটো নাজানো আৰু এটা কথা শুনি আচলতে অলপমান হেৰিও লাগিছে চল্লিছ বছৰ পূৰ্বে তেওঁ সপোন দেখিছিলে তাৰ আঁৰত কিবা কথা থাকিব পাৰে নেকি চল্লিছ বছৰ হ'ল যেতিয়া আপুনি কি ক'ব কওকচোন তাৰ বিষয়ে তাৰ বিষয়ে সি এতিয়া ইমান বছৰৰ মূৰত সিটো আগতে অকণমান ধৰ চেষ্টা কৰিব লাগিছিলে মোৰ যে ইমান বছৰ এটা হ'ল চল্লিছ বছৰ বা যোগ এটাই হৈ গ'ল দেহন হয় নাই যোগ এটা হৈ গ'ল হ'লেও সি তেতিয়াই সি গৱেষণা কৰিব লাগিছিলে মই যে ইমান দিনৰ মূৰত সেইটো দেখিলোঁ ইমান চল্লিছ বছৰ হৈ গ'ল ইমান যোগ যুগ ধৰিও সি কি কাৰণত সি কোৱা নাই হ'লে আকৌ ইমান দিনৰ মূৰত সি যে আকৌ প্ৰকাশ কৰিছে মই এনেকুৱা এটা দেখিছিলোঁ বুলি আকৌ এতিয়া এমাহৰ আগত নে আকৌ একেজন মানুহকে সপোনত দেখুৱালে সেইটো আপুনি কিবা ঐশ্বৰিক শক্তি আছে বুলি ভাবেনে নে মানুহজনৰ কিবা অন্ধবিশ্বাসৰ ফলত তেনেকুৱা নে মানুহজনে তাত নিজে পুতি থৈছে বুলি আপুনি কিবা এটা সন্দেহ কৰে নেকি সেইটো সি চাগে পুতি বা নথলেও যেনিবা তাক চাগে শিবই অকণমান লাকো দিব পাৰে ধৰ বোলে এনেকৈ এনেকৈ ইমান দিনৰ মূৰত আপোনাক দেখুৱালোঁ বস্তুটো আপুনি কি কাৰণত উদ্ধাৰ কৰা নাই মোক আকৌ ৰিটাৰ্ণ চাগে আকৌ সেইটো কাৰণে তাক দেখুৱাবলগীয়া হ'ল চাগে মোক মানে মুক্তি দিয়ক ধৰ জন্ম কৰি ধৰ মানে পূজা পাতল দিয়ক সেইটো বিষয়েও হ'ব পাৰে হয় হয় আৰু আজিকালি এতিয়া কলি যুগত নামেই শ্ৰেষ্ঠ বুলি গোটেই বিশ্ব ব্ৰহ্মাণ্ডতে আমাৰ শংকৰ আৰু মাধৱ গুৰু দুয়োজনাৰ মতেতো তেনেকৈ বুলি প্ৰকাশ পাইছে তাৰ উপৰিও এনেকৈ শিৱ পূজা আৰু এনেকৈ যজ্ঞ কিবা আপোনালোকে বিশ্বাস কৰে নে নকৰে আপোনালোকে আপোনাৰ মতে কওকচোন কি কৰে মোৰ মতেতো বাৰু বিশ্বাস কৰিবলগীয়া নিচিনা আমি যেনেকৈ নিজে যেতিয়া মানো শিৱক সেইটো কাৰণে যেনিবা আমি শিৱ বুলি ক'লে অকণমান হ'লেও যেনিবা বিশ্বাস এটা আহি যায় মনলৈ ভাৱনাটো এতিয়া শিৱ কলি যুগ কলি যুগত আচলতে শাস্ত্ৰৰ তত্ব অপাৰ শাস্ত্ৰৰ তত্ত্ব অপাৰ বুলিলেও শংকৰ মাধৱ গুৰু দুইজনাৰ মতেতো কলি যুগত নামেই শ্ৰেষ্ঠ তথাপিতো আমাৰ অসমতে হওক ভাৰততে হওক কিন্তু এনেকৈ পূজা পাঠ কৰা মানুহো যথেষ্ট সংখ্যক পোৱা যায় তাৰ ভিতৰতে সৰহসংখ্যক মানুহে পূজা পাঠ কৰে বুলি আপুনি বিশ্বাস কৰেনে সৰহসংখ্যক মানুহে নাম ধৰ্ম বা নাম নামেই শ্ৰেষ্ঠ বুলি ভাবে বুলি আপুনি কোনটো বেছি শ্ৰেষ্ঠ বুলি ভাবে মোৰ মনে মনেহে কৈছে এতিয়াতো আনৰ বিষয়লৈ নাজানো ধৰ এতিয়া আমি আমি নিজে যিটো জনাত মানে আমি আৰু যিটো নাম ধৰ্ম কৰি আমাৰ যিটো ধৰ মনৰ বা ভাৱনাটো কিবা দুখ এটা হ'লে আমি কিবা এটা নাম হেৰি কৰিলে ধৰ আমি কিবা এটা উদ্ধাৰ পোৱা গোটেই লাগে আৰু সেইটো বিষয় লৈ যেনিবা এতিয়া নাম নামকে শ্ৰেষ্ঠ নহ'লে আপুনি সেয়াই এতিয়া মানুহৰ মতেতো নামেই শ্ৰেষ্ঠ তথাপিতো নানা ধৰ্ম নানা শাস্ত্ৰ বুলি কয় যে সেইটো এটা আচলতে বহুত ডাঙৰ কথা প্ৰশ্ন হৈ আছে আমাৰ মানুহ মানৱ জাতিটোৱে আচলতে যিটো ধৰ্ম পালন কৰে সেই ধৰ্মটোৰ উপৰিও যেনেকৈ শিৱ পূজা কালী পূজা দুৰ্গা পূজা এইবিলাক আমাৰ অসমত আচলতে পৰম্পৰা হিচাপে হৈ আছে বুলি ক'লেও বেয়া নহয় সেয়েহে সত্য যুগত যেনেকৈ শিৱ বিষ্ণু আৰু ব্ৰহ্মা তিনিওজন একে লগৰে আছিলে সৃষ্টিকৰ্তা সেয়েহে আকৌ চাগে পুনৰাবৃত্তি তেওঁলোককো পূজা পাঠ খাবলৈ লাগে তেওঁলোকে নিশ্চয় নৰ লোকৰ পৰা আশা কৰে সেয়েহে সত্য থকাৰ বাবে তেওঁক চাগে সপোনত চল্লিছ বছৰ পূৰ্বে দেখুৱায়ো তেওঁৰ পৰা কিবা আশা কৰিহে তেওঁৰ ওচৰত আচলতে আকৌ পুনৰ এমাহৰ আগত তেওঁক সপোন দেখুৱায় তেওঁ এতিয়া বৰ্তমান মন্দিৰভাগ স্থাপন কৰিবলৈ শিৱলিংগটো কালিও উদ্ধাৰ কৰিছে এতিয়া সেই শিৱলিংগভাগক কি বুলি ক'ব আপোনালোকে ক'তো কোনো হেৰিতে নিমিলিব এতিয়া সেইটো ভগৱানে চব আকৃতি ধুনীয়া ভগৱানৰ ৰূপতেই সেয়া পঠিয়াব এতিয়া তাৰ সি যি কোনোবাই বোলে কিবা এটা কৰিলেও সি এতিয়া মই মন্দিৰ বনায়ো তাক থাপনা কৰিলেও সি কিবা এটা ধৰণাক দিব কিন্তু আমি নিজে বনোৱাটোত সেইটো কিন্তু নহ'ব এতিয়া সেই সেই শিৱলিংগভাগক মানুহজনে কৈছে যে স্বয়মবোৰ স্বয়মবোৰ শিৱ লিংগ খনিকৰে বনোৱাটো নহয় আমি এতিয়া পটোত বা কিবা এটা দেখিছোঁ আমিতো স্বয়ম স্বয়ং ভগৱানে স্বৰ্জন কৰা শিৱলিংগ আজিলৈকে বাৰু দেখাই নাই সেয়েহে তেওঁ মানুহ যিজনে সপোনত পাইছে তেওঁ কৈছে যে সেইটো স্বয়ম্ভু শিৱলিংগ আচলতে সেইটোৱে যাৰ ওচৰত ধৰ্ম থাকে তেওঁক ভগৱানে নিশ্চয় এনেকৈ উদ্ধাৰ কৰিবলৈ আহে হয়তো তেওঁ বংশ পৰিয়ালক কিবা উদ্ধাৰৰ ক্ষেত্ৰত তেওঁক এনেকৈ পৃথিৱীলৈ পঠিয়াই আৰু তেওঁক সপোনত দেখুৱাইছে আৰু বিশেষনো কি ক'ম ইমানকৈ ক'ব মেলিব নাজানো তথাপিতো মই খুৰিদেউৰ লগত এনেকৈ শিৱলিংগটোৰ বিষয়ে দুই আশা পাতিলোঁ যদি ভুল ভান্তি হয় ভক্তপ্ৰাণ ৰাইজে ক্ষমা কৰিব আৰু খুৰিদেউ কিবা এটা কৰি দিয়ক সেইটোৱে জনাই ন জনা এতিয়া আমি ধৰ ইমান জনা শুনাও নহয় আৰু এনে শুনা দেখি আৰু যেনিবা কথাটো এনে আলোচনা কৰিছোঁ আৰু সেইটোৱে আৰু তেতিয়া ধন্যবাদ আজি ভিডিঅ'টো ইমানেই ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল একাউণ্টটো ক্লিক কৰি অ'ল কৰি দিব আজিলৈ তেতিয়া ধন্যবাদ